নমস্কাৰ, মই ডক্টৰ শিখৰ জ্যোতি ভূঞা। আমি আজি এটা ৰোগৰ কথা পাতিব আহিছো, সেইটো হৈছে ফ্লেট ফিট, যোনটো আমি কম সমান বা চেপেটা ভৰি। প্ৰথমতে শুনিলে এনেকুৱা লাগে যে আমাৰ ভৰিটোতো ফ্লেটে হয় বা চেপেটাই হয়, এইটোতো ৰোগ নহয়। কিন্তু আপুনি যদি অলপমান কেয়াৰফুলি চায় তেতিয়াহলে দেখা যাব যে আমাৰ ভৰিত ধনু আকৃতি কিছুমান আৰ্চ থাকে, এইটো আমি আৰ্চ বুলি কওঁ। তেনেকুৱা আৰ্চ আমাৰ ভৰিত তিনিটা থাকে, থিয়কে দুটা আৰু পথালিকে এটা। থিয়কে এটা আমাৰ ভৰিৰ মাজৰ চাইডে, অৰ্থাৎ বুঢ়া আঙুলি চাইডে, আৰু এটা আমাৰ কেঢ়া আঙুলি চাইডে থাকে। এই আৰ্চখিনি আমাৰ কিয় প্ৰয়োজন? আমি যেতিয়া খোজকাঢ়ো, আমি যেতিয়া দৌৰো, আমি যেতিয়া ভৰ লওঁ, তেতিয়া এই আৰ্চসমূহে শ্বক এবজৰ্বাৰ, যোনটো আমাৰ মটৰচাইকেল বা গাড়ীত থকা শ্বক এবজৰ্বাৰহঁতে কাম কৰে, আৰু এইটোৱে আমাৰ ভৰিৰ পৰা, আমাৰ ভৰিৰ যোনখিনি মং আছে, আমাৰ ভৰিৰ মাংসপেশী আৰু আমাৰ ভৰিৰ যোনখিনি হাড় আছে, তাৰ পৰা ষ্ট্ৰেছটো কমাই দিয়ে। আৰু সেইটোৱে আমাৰ নৰ্মেলি আমি সেইটোৰ পদ্ধতিতে আমি খোজকাঢ়িব পাৰোঁ। কিন্তু ফ্লেট ফুটত কি হয়, এই ভৰিৰ যোনকেইটা আৰ্চৰ কথা ক'লো, এই আৰ্চসমূহ নাইকিয়া হৈ যায় আৰু ভৰিটো চেপেটা হৈ যায়। এই চেপেটা হোৱাৰ ফলত যেতিয়া আমি খোজকাঢ়িব, যেতিয়া আমি দৌৰিম, তেতিয়া আমাৰ ভৰিত ষ্ট্ৰেছটো বেছি হ'ব, প্ৰেচাৰটো বেছি পৰিব। এই প্ৰেচাৰ বেছি পৰাৰ কাৰণে আমাৰ অন্যান্য বিষসমূহ আমি ভৰিত অনুভৱ কৰিম। কিন্তু চাবলৈ গ'লে আমি দেখা যায় যে বহুতখিনি সংখ্যক মানুহৰ অলৰেডি ফ্লেট ফুট থাকে আৰু তেওঁলোকেও গম নাপায়, আমিও গম নাপাওঁ, আৰু কোনো অসুবিধা অনুভৱ নকৰাকে তেওঁলোকে নিজৰ জীৱন কটাই দিয়ে। কিন্তু কম কিছু সংখ্যক ৰোগী আমাৰ ওচৰলৈ বিভিন্ন প্ৰব্লেম লৈ পেলাই আহে, যোনটো ফ্লেট ফুটৰ লগত জড়িত। ফ্লেট ফুট সাধাৰণতে চাবলৈ গ'লে দুটা টাইপ আছে, এটা টাইপ হৈছে ফ্লেক্সিবল আৰু এটা টাইপ হৈছে ৰিজিড। ফ্লেক্সিবলত কি হয়, যেতিয়া আমি বহি থাকো বা যেতিয়া আমি ভৰ নলওঁ, তেতিয়া আমাৰ ভৰিৰ আৰ্চটো ধুনীয়াকে ধিনু আকৃতি হৈ থাকে। কিন্তু যেতিয়া আমি থিয় দিওঁ বা যেতিয়া আমি নিজৰ ভৰটো বহন কৰোঁ, তেতিয়া সেই ধিনু আৰ্চটো নাইকিয়া হৈ যায় আৰু আমাৰ ভৰিটো ফ্লেট হৈ যায়। তো সেইটো হৈছে ফ্লেক্সিবল ফ্লেট ফুট। আৰু এটা হৈছে ৰিজিড ফ্লেট ফিট। তো ৰিজিড ফ্লেট ফিট কি হয়, আমি ভৰটো বহন কৰোঁ বা নকৰোঁ, আমি বহি থাকোঁ বা থিয় হওঁ, সেই ফ্লেট ফুটটো সদায় ফ্লেটে থাকিব, সেইটো হৈছে ৰিজিড ভেৰিয়েণ্ট। বহুত বেলেগ বেলেগ কাৰণত ফ্লেট ফুট হ'ব পাৰে, ফ্লেট ফুটটো এটা একচুৱেলি চিম্পটম হয়। আৰু আমাৰ যেতিয়া শিশুৰ শাৰীৰিক বিকাশ ঘটে, তো শাৰীৰিক বিকাশৰ সময়ত এই আৰ্চখিনি ফৰ্ম হয়। তো চাব গ'লে এজন শিশুৰ সদায় ফ্লেট ফিট থাকেই। 12-13 বছৰ বয়সত যেতিয়া শাৰীৰিক বিকাশ সম্পূৰ্ণ হয়, তাৰপিছত লাহে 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 এই ফ্লেট ফিটটো নাইকিয়া হয়, আমাৰ আৰ্চটো আহে। কিন্তু এই বিকাশৰ সময়ত হোৱা যিকোনো বিসংগতিৰ কাৰণে আমি ফ্লেট ফুট দেখিব পাৰোঁ। বাকী কিছুমান ফ্ৰেকচাৰ্ছৰ কাৰণে, কিছুমান ইনফ্লেমেটৰী কণ্ডিশ্যন থাকে, কিছুমান নিউৰোজেনিক কণ্ডিশ্যন থাকে, আৰু কিছুমান মাংসপেশীৰ মানে মাস্কুলোজেনিক কণ্ডিশ্যন থাকে। বহু সংখ্যক পেচেণ্ট আমাৰ ওচৰত যেতিয়া আহে, তেওঁলোকে ফ্লেট ফুট থকা গম নাপায় বা তেওঁলোকে একো অসুবিধা অনুভৱ নকৰে। আৰু চাবলৈ গ'লে সঁচাই বহুত সংখ্যক পেচেণ্টে ফ্লেট ফুটৰ কাৰণে কোনো অসুবিধা অনুভৱ নকৰে। কিছু সংখ্যক পেচেণ্টে সৰু সৰু অসুবিধা অনুভৱ কৰে, যেনেকে মই কৈছিলো যে ফ্লেট ফুটত আমাৰ ভৰিৰ ষ্ট্ৰেছটো বাঢ়ি যায়। তো যেতিয়া ষ্ট্ৰেছটো বাঢ়ি যায়, আমাৰ ভৰিৰ পতাৰ বিষ, আমাৰ ভৰিৰ সৰু সৰু গাঁঠিবোৰৰ বিষ, আমাৰ ভৰিৰ যোনটো এংকল আছে, এংকলত বিষ আদি, আৰু কলা ফুলৰ বিষলৈকে পেচেণ্টজনে অনুভৱ কৰিব পাৰে। এই বিষখিনি সাধাৰণতে খোজকঢ়া বা দৌৰা বেছি যেতিয়া কৰিব পেচেণ্টে, তাৰপিছত এই বিষসমূহ অনুভৱ কৰে। বহু সংখ্যক পেচেণ্টৰ এনেকুৱা হয় যে তেওঁলোকে গম নাপায় ফ্লেট ফুট আছে বুলি, তেওঁলোকে কিবা বেলেগ বেমাৰ বা বেলেগ ৰোগ দেখাবলৈ আমাৰ ওচৰলৈ আহে বা বেলেগ জেগাত দুখ পায় বা আমি দেখো, তেতিয়া আমি
যেতিয়া পরীক্ষা করো বা যেতিয়া আমি অবজার্ভ করো, অবজার্ভ করলে আমি দেখো যে আমার ফ্ল্যাট ফুট আছে, কিন্তু পেশেন্টে কোনো অসুবিধা নাপায় আর তার কারণে এইটো ফ্ল্যাট ফিট আছে এই তার কারণে কোনো অসুবিধাও অনুভব নকরে। কিছু সংখ্যক পেশেন্টর কি হয়, কিছু সংখ্যক পেশেন্টর যোনখিনি বিভিন্ন সিমটম আছে যেনেকে ভরির পতার বিষ, সৰু সৰু গাঁঠিবোৰ বিষ, এংকলৰ বিষ আৰু যোনটো কলা ফুল টানি টানি ধৰা, এইখিনি চিমটম লৈ পেলাই পেচেণ্ট আমাৰ ওচৰলৈ আহে। আপোনাৰ ডক্টৰে যেতিয়া আপুনি ডক্টৰৰ ওচৰত যাব তেতিয়া এক্সৰে কৰি পেলাই হয়তো এক্সৰেত ইনচিডেণ্টেলি মানে আপুনি বেলেগ বেমাৰৰ কাৰণে এক্সৰে কৰিছিল আৰু তেতিয়া ফ্লেট ফুট ধৰা পৰিব, বা আপোনাৰ ডক্টৰজনে আপোনাৰ ভৰিলৈ চাই পেলাই আপোনাক ক'ব যে আপোনাৰ দেখোন ফ্লেট ফুট আছে, কিন্তু হয়তো আপুনি একো অসুবিধা নাপাব। কিন্তু বহুতে অসুবিধা লৈ আহে আৰু আমি যেতিয়া চাওঁ, আমি যেতিয়া পৰীক্ষা কৰোঁ, আমাৰ অবজাৰ্ভেশ্যনত এইটো গম পোৱা যায় যে পেচেণ্টজনৰ ফ্লেট ফুট আছে। তেওঁলোকে একো ট্ৰিটমেণ্ট নকৰিলেও পাৰে, তাৰ কাৰণে কোনো ট্ৰিটমেণ্টৰ দৰকাৰ নাই। আৰু বহুখিনি মানুহ এইটো কেটেগৰিতে পৰে যোনে একো অসুবিধাহে অনুভৱ নকৰে। যোনখিনি মানুহে অসুবিধা আৰু অনুভৱ কৰে যেনেকে সেই ভৰিৰ বিষ, গাঁঠিবোৰ বিষ, তেওঁলোকক আমি প্ৰথম পেইন কিলাৰ বা আৰু আদি ঔষধ আমি খাব দিওঁ। তেওঁলোকৰ কাৰণে কিছুমান স্পেচিয়েল আৰ্থ ছাপৰ্ট থকা জোতা থাকে, সেই জোতা আমি পৰিধান কৰিবলৈ দিওঁ। তাৰ উপৰি আমাৰ ভৰিৰ যোনখিনি মাংসপেশী আছে সেই মাংসপেশী আৰু ষ্ট্ৰং কৰিবলৈ তাৰ কাৰণে বিভিন্ন ফিজিঅ'থেৰাপী এক্সাৰচাইজেছ কিছুমান থাকে আৰু আমি সেই এক্সাৰচাইজেছখিনি কৰিবলৈ দিওঁ। এইখিনিয়ে আমাৰ ফাৰ্ষ্ট লাইন অফ ট্ৰিটমেণ্ট যদি পেচেণ্টে কিবা অসুবিধা পাই আহিছে। অপাৰেশ্যন ফ্লেট ফুটৰ কাৰণে সাধাৰণতে নালাগে। আমি যিমান পেচেণ্ট দেখিছো বহু সংখ্যক পেচেণ্টে ইয়াৰ আগৰ আমাৰ যোনখিনি ট্ৰিটমেণ্ট আছে যেনে ঔষধ, ফিজিঅ'থেৰাপি আৰু আৰ্থ ছাপৰ্ট থকা জোতা, এইখিনিতে তেওঁলোকৰ যোনটো অসুবিধাবোৰ আছে অসুবিধাবোৰ নাইকিয়া হৈ যায়। কিন্তু কিছু সংখ্যক পেচেণ্ট এনেকুৱা থাকে যে আমি এই ট্ৰিটমেণ্টটো কৰি থকাৰ পিছতো তেওঁলোকে অসুবিধাসমূহৰ পৰা মুক্ত নাপায়, আৰু যেতিয়া সেইটো হয় আৰু এইটোৰ কাৰণে যদি তেওঁলোকৰ দৈনন্দিন জীৱনত এইটো প্ৰভাৱ পৰিছে, তেওঁলোকৰ নিজৰ কাম কাজ, তেওঁৰ চাকৰি বা তেওঁলোকৰ খেলা ধূলা, তেওঁলোকৰ খোজকঢ়া দৌৰা, এইখিনিৰ ওপৰত যদি প্ৰভাৱ পৰিছে, যদি আমি সকলো ট্ৰিটমেণ্ট কৰিছো আৰু সকলো ট্ৰিটমেণ্ট কৰাৰ পিছতো যদি ফ্লেট ফুটৰ কাৰণে হোৱা এই প্ৰব্লেমখিনি যদি ঠিক হোৱা নাই, তেতিয়া খুব কম সংখ্যক পেচেণ্টক আমি অপাৰেশ্যনৰ পৰামৰ্শ দিওঁ আৰু আমি তেতিয়া বিভিন্ন অপাৰেশ্যন আছে আমি অপাৰেশ্যন তেতিয়াহে কৰিব যাওঁ। ফ্লেট ফুট সাধাৰণতে আমি যদি সোনকালে দেখা পাওঁ বা যোনখিনি অসুবিধা পেচেণ্টজনে অনুভৱ কৰে সেইখিনি কৰাৰ আগতে যদি আমি ফ্লেট ফুট আছে বুলি গম পাওঁ, তেতিয়া আমি সেই আৰ্থ ছাপৰ্ট থকা যোনখিনি স্পেচিয়েলাইজ ফুটৱেৰ বুলি কয় মানে জোতা যোনখিনি আছে সেই আৰ্থ ছাপৰ্ট থকা জোতাখিনি আমি পিন্ধিব দিওঁ। আৰু তাৰ লগতে তাৰ যোনখিনি মাংসপেশী আছে সেই মাংসপেশী যাতে ষ্ট্ৰং হয়, সেই মাংসপেশী ষ্ট্ৰং হোৱাৰ কাৰণে আমি এক্সাৰচাইজেছসমূহ কৰিব দিওঁ। যদি এইখিনি মানুহজনে ৰেগুলাৰ কৰি থাকে তেতিয়া ভৱিষ্যতত ফ্লেট ফুটৰ কাৰণে যোনখিনি অসুবিধা হ'ব পাৰে সেই অসুবিধাখিনি নহয়।